हेलो बंधु बान्धवी सकल मैं आगते दिसिलु रेसिपी आपोनालोकर सागोली पेटु केनेकै बनाय आजि देखुवाम सागोली पेट केनेकै साफा करे बोलकसुन भिडियोटु हेखलके साइजक एतिया एतु होसे सागोलीर पेट एतिया इयार भितर थाके सागोली नारीबुर ए नारीबुर एबो मोर एक्स्ट्रा केटा बासनत थम आरो इखन देखिसे सागोलीर पेट सागोली देखिसे एतिया एबुर साफा करिबो लागিব তেতিয়া হে বগা হবই এতিয়া মই ইয়াক কাটিম ফুরু ফুরুকে কাটিম আৰু ফুরু কই কাটিম তেতিয়া আপোনা সাফা কইবল ভাল হয় এয়া মই এটা সৰু সৰুকে কাটি লৈছোঁ এইটো মই তেনেকৈ সৰুকে কাটিম এতিয়া মই এইখিনি খুব ধুনীয়াকৈ সৰু সৰুকৈ কাটি ললোঁ আৰু এইখিনি নাৰি হয় এইখিনি মই পিছতকৈ এইখিনি চাফা কৰিব লাগে বৰ বিশেষ একো নাথাকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আপোনাক লাগিব গৰম পানী এয়া এই বস্তুখিনি সাফা কৰিবলৈ হলে আপোনালোকক লাগিব গৰম পানী এতিয়া মই ইয়া জুইত গৰম পানী বহাই লৈছো আপোনালোকে গেছটো বহাই লব পাৰে মই খৰি আছে কাৰণে চৌকা আছে কাৰণে জুইতে বহাইছো এয়া চাওক ইয়া মই গৰম পানী দিম এতিয়া ইয়াত এয়া দেখিছেনে কি ধুনীয়াকৈ এতিয়া এয়া বগা হৈ হৈ গৈছে অকমান ৰখিব লাগিব এতিয়া গা বন্ধু বান্ধৱীসকল দেখিছেনে কি ধুনীয়া অথনি এই কলাখন কি ধুনীয়া চাফা হৈ গ'ল এয়া দেখিছেনে এয়া এয়া কি ধুনীয়াকৈ চাফা হৈ গ'ল এয়া বগা ঠিক এনেদৰে মই গোটেইকেইখন এনেকৈ চাফা কৰি ল'ম গোটেইকেইখন এনেকৈ চাফা কৰি ল'ম দেখিছে গৰম পানী দিয়াৰ বাবে কি ধুনীয়াকৈ ই এৰাই গৈছে দেখিছে বহুত ধুনীয়াকৈ এৰাই যায় একদম চিকচিকীয়া হৈ যায় এতিয়া দেখিছেনে মই গোটেই বস্তুখিনি ধুনীয়াকৈ ইয়াত ধুই ল'লোঁ থনি ক'লা ক'লা দেখিছিলে এতিয়া বগা বগা হৈ গ'ল দেখিছে এতিয়া এইখিনি মই সৰু সৰুকৈ কাটিম এয়া এনেকৈ এয়া এনেকৈ এয়া এনেকৈ সৰু সৰুকৈ পিচ কৰি কৰি কাটি ল'ব
এনেকে গোটেই বস্তুখিনি মই এনেকৈ সৰু সৰুকৈ গোটেইখিনি কাটি ল'ম। এতিয়া এইখিনি হৈছে নাড়ী কয়, নাড়ী ছাগলী নাড়ী বুলি কয়। এইখিনি এতিয়া এনেকৈ কাটিবলৈ অসুবিধা হ'ব, আৰু ইয়াক এতিয়া আপুনি চাফা কৰি ধুনীয়াকৈ গৰম কৰিবলৈ হ'লে মই কি কৰিম চাওক। এতিয়া আকৌ মই ইয়াত গৰম পানী দি মথনিৰ নিচিনাকৈ এয়া মই এতিয়া আকৌ ইয়াত গৰম পানী দিম। চাই থাককচোন কেনেকুৱা হৈ যায়। দেখিছেনে গৰম পানী দি দিয়াৰ লগে এই বস্তুটো এনেদৰে ফুলি আহিব, তেতিয়া আপোনাৰ কাটিবলৈ সুবিধা হয়। এইখিনি গোটেইখিনি কাটি হোৱাৰ পিছত মই আকৌ ধুম, তেতিয়াহে ই খাবৰ বাবে ধুনীয়াকৈ প্ৰস্তুত হ'ব। এইখিনি দেখিছে গৰম পানী দি দিয়াৰ লগে কি ধুনীয়াকৈ ফুলি আহিলে। এয়া এনেকৈ মই 5 মিনিট ৰখাম। 5 মিনিট এনেকৈ ৰখোৱাৰ পিছত তাৰপিছত মই ইয়াক কাটিম। থৈ দিয়া বস্তুখিনি এতিয়া মই কাটিম। এতিয়া মই ইয়াক সৰু সৰুকৈ পিচ কৰি ধুনীয়াকৈ কাটি ল'ম। ই তেতিয়া ধুবৰ বাবেও সুবিধা হ'ব আৰু খাবৰ বাবেও সুবিধাজনক হ'ব। এয়া মই কাটি লৈছোঁ ইয়াক সৰু সৰুকৈ, বুজিছেনে। এনেকৈ মই গোটেই বস্তুখিনি সৰু সৰুকৈ কাটি ল'ম। এতিয়া মই এইখিনি দেখিছে খুব ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'লোঁ। এয়া কাটি লৈ এতিয়া আকৌ এবাৰ অকণমান কুহুমীয়া গৰম পানী ধুওঁ, তাত যিহেতু কিবাকিবি লাগি থাকিলে গুচি যাব আৰু মানে। এনেকৈ ধুনীয়াকৈ এইখিনি কাটি লৈ এতিয়া মই চেপি চেপি ধুম। ধুনীয়া এতিয়া এনেকৈ দেখুৱাই দে, খুব ধুনীয়াকৈ এনেকৈ চেপি চেপি এয়া